পৰা জনাঞ্চললৈ ওলাই অহা এটা গড়ে সৃষ্টি কৰিছে আতংকৰ। মুকলিকৈ বিচৰণ কৰা গড়টোৰ বাবে এতিয়া বিমূৰত পৰিছে স্থানীয় লোকৰ লগতে বন বিভাগ। ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা গড়ে আতংকৰ সৃষ্টি কৰে ঢেকীয়াজুলিৰ দুই নং পিৰাকা বা অঞ্চলত। পৰৱৰ্তী সময়ত স্থানীয় লোকে বন বিভাগৰ সহায়ত গড়টো খেদি পঠিয়ায় যদিও গড়টোৱে বৰ্তমান অৱস্থান কৰিছে নগাঁৱৰ টেঙেৰিচৰত। ফলত এতিয়া আতংকৰ সৃষ্টি হৈছে টেঙেৰিচৰৰ সমীপৱৰ্তী বিভিন্ন অঞ্চলত। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই অহা গড়টো বনাঞ্চললৈ খেদি পঠিয়াবলৈ সমৰ্থ হোৱা নাই বন বিভাগ। আনহাতে মুকলিকৈ বিচৰণ কৰা গড়টোৰ নিৰাপত্তাক লৈও শংকিত বন বিভাগৰ লোক। চিঙা হালৈ বড়োগাঁৱত থকা গড়জুলি শোণিতপুৰ ফৰেষ্ট আৰু ঢেকীয়াজুলি ফৰেষ্ট ষ্টাফে এটা যৌথভাৱে অপাৰেশ্যন কৰি গড়জনী উলিয়াই নিয়াত সক্ষম হয়। ৰাইজৰ সহযোগত কালি গড়জনী উলিয়াই নিয়াত আমি সফল হওঁ। গড়জনী গৈ এতিয়া টেঙেৰিচৰ নগাঁও ডিষ্ট্ৰিক্ট পালেগৈ। ঢেকীয়াজুলিৰ পৰা দিগন্ত শৰ্মা, প্ৰাগ নিউজ। এখন